জুবিন দা, এনেকুৱা নিস্বাৰ্থ কাম মানুহে কৰে নেকি? একো আগ্ৰহ নধৰি? কি দৰকাৰ তোমাৰ যি টি কাম কৰি ফুৰিব? কি দৰকাৰ তোমাৰ ক'ৰবাত বজাৰলৈ বেচিবলৈ নিয়া কাচু কিনি আনি পানীত এৰি দিব? কি দৰকাৰ তোমাৰ অঘৰী মানুহৰ নিচিনাকৈ অসমীয়া গান চৰ্চা কৰি ফুৰিবলৈ? তুমিওতো মুম্বাইত গান গাই সমগ্ৰ বিশ্বত পপুলাৰ হ'ব পাৰিলাহেঁতেন। তুমিওতো বলিউডত দপদপাই থাকিব পাৰিলাহেঁতেন। আৰু মাজে মাজে অসমলৈ আহি বলিউডত নিজৰ দপদপনিৰ কথা কৈ বাহাদুৰি মাৰিব পাৰিলাহেঁতেন। ইমান ভাল দেখুৱাই তুমি কি ক'বলৈ বিচাৰিছিলা? কেতিয়াবা খং উঠে কিবা? অসমৰ বাবে ইমান কৰি তুমি পালা কি? একোতো নাপালা। তুমি আৰামত শুই বৈ থাকিব নোৱাৰা নেকি? নাই, তুমিনো আমাৰ কথা ক'ত শুনিবা? তোমাৰ তেজৰ শিৰাই শিৰাই কেৱল অসম আৰু অসমীয়া গান। অলপ নিজৰ স্বাৰ্থৰ কথা ভাবা জুবিন দা। অলপ স্বাৰ্থপৰ হ'বলৈ শিকা। বহুত কষ্ট পালা তুমি, বহুত। ভাল হোৱা, কিন্তু মহান নহবা। জুবিন দা, তুমি এটি নাম নহয়, তুমি এটা জোৱাৰ। শিল্পৰ জোৱাৰ, সুৰৰ জোৱাৰ, সাহিত্যৰ জোৱাৰ। তোমাৰ গানবোৰ কেৱল গান নহয়, তোমাৰ গানবোৰ হ'ল এটি এটি কণ্ঠ। সেই প্ৰতিজন ব্যক্তি যি নিজকে অসমীয়া বুলি গৌৰৱ কৰে। তুমি ঠিকেই কৈছা, তুমি খেন্তাও কাকো খাতিৰ নকৰা। যি কৰিছা কৰি যোৱা, নালাগে তুমি কাকো খাতিৰ কৰিবলৈ। তুমি আমাৰ হিয়াত নহয়, তুমি আমাৰ আত্মাত আছা জুবিন দা। হিয়া দিয়া নিয়া হ'ব পাৰে, কিন্তু আত্মা জনমে জনমে লগত থাকে। কথা দিছো তোমাক জুবিন দা, আমি জনমে জনমে তোমাৰ হৈ ৰম। মাথো তুমি দিন ৰাতি জ্বলাই যোৱা। নাভাগৰিবা জুবিন দা, নাভাগৰিবা তুমি। দিন জ্বলে ৰাতি জ্বলে মন জ্বলে দেহ জ্বলে কৰি যাক মাথো তোমাৰে